पीटा पुत्र आग बहाइसे गोदरेज एक्सपर्ट ओरिजिनल विविल सोप अब समझौता नहीं आरु रूपा फ्रंट लाइन अब नए अवतार में কি মান রাতি লকে কোত কি কই থাকে তোমা কিবা কইছে নেকি কিবা বলে কনস্ট্রাকশন কোম্পানিত কাম করে মোর হন্দে হইছে জানা হি করোবাত নিশ্চয় কারোবার পাল্লাত পড়িছে জি দেখিছো আমার নাক কান কটা যাব বাহ তোমার আজি মোর লগত কথা পাতি বলে কো সময় আছে এনে তো ফোন রিসিভ করি বলে কো সময় নাই তুমি তো আজি কালি বিরাতে বিজি মানু দিয়াছন শুনিছো নতুন কই বলে বিজনেস স্টার্ট করিছা তুমি দেখুন কই থাকা যে কিবাটা করিব লাগে বলে কি আসরিত মোর কথা মতে তুমি বিজনেস স্টার্ট করিছা তোমার বিজনেস আরম্ভনির পরাই সাংঘাতিক ভাল চলিছে কি জানি সেই কারণে তো তোমার কারো কারণে সময় না থাকে কি 15 লাখ টাকা এটুক লাখ বুলিলে বাপেরে ইমানপুর টাকা একেলগে কোর পুরা উলিয়াই দিব কিয় দেউতার পেনশনৰ পয়সা বিলা কি কৰিলি এইবোৰ টকা বাপেৰৰ গুটেই জীৱনটোত কষ্ট কৰা জমা পুঞ্জি মই সেইবোৰ টকা উলিয়াই দিব কব নোৱাৰো আহা মা মই পইচাখিনি এনেও ৰব বিচৰা নাই নহয় নতুনকৈ বিজনেছ ষ্টাৰ্ট কৰিছো আৰু মোৰ পাৰ্টনাৰে অকলে কিমান খৰচ কৰিব আৰু মইতো কিবা এটা হেল্প কৰিব লাগিব এইকেইদিন তই বিজনেছ কৰা বুলি কৈহে আছ কিন্তু কাৰ লগত কি কৰিছ ঘৰখনত দেখোন কোনো একো গম নাপায় তই দেউতাৰ আৰু ককায়েৰক দেখুৱা কত কি কৰি আছ তেওঁলোকে নিশ্চয় তোক সহায় কৰিব তাৰ মানে তুমি ঘূৰাই পকাই এইটোকে বুজাব বিচাৰিছা যে দেউতাৰ পৰা মই আৰু একো হেল্প নাপাওঁ মইনো তোক তেনেকৈ কেতিয়া ক'লো আৰু শুনচোন দেউতাই এটা কথা চিন্তা কৰিছে কি কথা আমাৰ এই ঘৰটো ভাঙি নতুন এটা বিল্ডিং কৰিব গ্ৰাউণ্ড ফ্ল'ৰত ককায়েৰৰ কাৰণে ডিপাৰ্টমেণ্টেল ষ্ট'ৰ কৰিব আৰু ফাৰ্ষ্ট ফ্ল'ৰত আমি থাকিম গতিকে দেউতাৰ জমা টকাখিনি তই এতিয়া এনেও নাপাও আরে বাহ ঘৰখনত ইমান ডাঙৰ সিদ্ধান্ত কিছুমান হৈ আছে অথচ মই একো গমেই নাপাওঁ এই আলোচনাবোৰত ভাগ ল'বলৈ তোৰ জানো হাতত সময় আছে 11-12 বজালৈ শুবি আৰু দুপৰীয়া পেটত ভাতকেইটা ভৰাই লৰ মাৰিবি ৰাতি দুপৰলৈ কোন সময় তোৰ লগত কথা পাতিব এইখন ঘৰত মোৰ মূল্য আৰু মৰ্যাদা কিমান মই বুজি পাইছো মা তোর হসাকয় মগজু বিকৃতি ঘটিছে ঘরখনের কারণে নিজে একটু চিন্তা নকরই আন কোনো ভাই কি ব্রাটা ভাবিলে হঠাৎ এটা বেলেগ একটা অর্থ উলিয়া ও মোর মুরর বিকৃতি ঘটিছে এই কারণে ঘরখনের পর মুখ একাখরিয়া করব বিচার হইছে ঘরখনের কথা ভাবিয়ে কিবা তা উন্নতি হোক বলে ভাবিয়ে বিজনেস তো স্টার্ট করছো তাকো কার সহায় নিলুয়া আৰু এটা কথা মনত ৰাখিবা মা তুলি লোৱা সন্তানতকৈ জন্ম দিয়া সন্তানৰ অধিকাৰ ঘৰখনত বেছি থাকে কি হ'ল জানো তুমি ইমান চিন্তা কিয় কৰি আছা তুমি এনেকৈ টেনশ্যনত থাকিলে মোৰ জানো ভাল লাগে সকলোৱে মোৰ লগত বিশ্বাসঘাতকতা কৰিবলৈ ওলাইছে ভাস্কৰ পৃথিৱীত সকলো মানুহে কম বেছি পৰিমাণে স্বাৰ্থপৰ থাকেই তুমি সময় থাকোঁতেই সঠিক সিদ্ধান্ত লোৱা নহ'লে হয়তো পাছত বহুত ডাঙৰ প্ৰব্লেমত পৰিবা মা দেউতা ইমান সলনি হ'ব বুলি মই কল্পনাই কৰা নাছিলোঁ সলনি নোহোৱাকৈ কেনেকৈ পাৰে সকলো সিদ্ধান্ত তোমাৰ দাদায়ে দিয়ে আৰু হয়তো দেউতাক এইবোৰ কৰিবলৈ তোমাৰ দাদাই ইনচিষ্ট কৰিছে মোতকৈ সি বেছি আপোন হ'ল তাৰ সেইটোৱে পলিটিক্স যেনে তেনে দেউতাৰ মাৰ বুকুৰ আপোন হৈ গোটেই প্ৰপাৰ্টিখিনি নিজৰ হাত কৰি ল'ব আৰু কোনোবা এদিন দেখিবা তোমাক লাঠ মাৰি ঘৰৰ পৰা বাহিৰত উলিয়াই দিব তেতিয়া কিন্তু তোমাৰ কৰিবলগীয়া একোৱেই নাথাকিব বুজিছোঁ
সেইকাৰণে সি হয়তো গ্ৰাউণ্ড ফ্ল'ৰ ডিপাৰ্টমেণ্টেল ষ্ট'ৰ খোলাৰ প্লান কৰিছে। এতিয়া প্লেনিংটো বুজি পালা? দাদাই গ্ৰাউণ্ড ফ্ল'ৰটো নিজৰ নামত কৰি তোমাক হয়তো ওপৰত একো কৰিব নিদিবও পাৰে। নাই নাই নাই, সেইটো মই কেতিয়াও হ'বলৈ নিদিওঁ। লাগিলে তাৰ কাৰণে যিকোনো পৰিস্থিতিৰ মুখামুখি হ'বলৈ মই সাজু থাকিম। আহা, ৰ'বাচোন, ধৈৰ্য ধৰা। যিয়ে সিদ্ধান্ত নোলোৱা অকণমান ঠাণ্ডা মগজেৰে ৰ'ব লাগিব। একচুৱেলি তোমাক এতিয়া অকণমান ৰিলাক্সেশ্যনৰ দৰকাৰ। ব'লা, নহ'লে আমি ক'ৰবাত ফুৰি আহোঁ। এই ধৰা কলকাতা, দীঘা, ভাবি চোৱাচোন, বিশাল সাগৰৰ পাৰত অকল তুমি আৰু মই, কিমান যে ভাল লাগিব। আগতে মোক এই কামটো সিজিল কৰি ল'বলৈ দিয়া। ঠিক আছে, তুমি যি ভাবা সেইটোৱে কৰা। অনু, কি হ'ল, এনেকৈ বহি আছ যে? নাই, এনেই কিবা মনটো ভাল লগা নাই। আজি কমলা বাইদেউ আকৌ আহিছিল তই নাথাকোতে। আকৌ কিয় আহিছিল? তুমিতো সেইদিনা ক'লাই যে মোৰ ল'ৰা ঠিক হৈ আছে, তাৰ পাছতো আহিবলগীয়াটো একো কথা নাই। নহয় অ', মানে আমি কিবা সিদ্ধান্ত সলনি কৰিছো নেকি তাকে জানিবলৈ আহিছিল। পেহীয়ে চাগে ভাবিছে ইউ এছ এত থকা ইঞ্জিনিয়াৰ ল'ৰাৰ কথা শুনি মই এইফালে এৰিলোৱে কি জানি। কমলা বাইদেউ আমাৰ ভাল ভাবি আহিছে দেচোন, এনে এটা ল'ৰা পাবলৈ কিমান হেঁপাহ কৰে। মা, চব জানি শুনিও তুমি মোক এইবিলাক কিয় শুনাই আছা? ভাস্কৰে বাৰু সঁচাকৈ তোক বিয়া কৰাবনে মাজনী? কি হ'ল, মনে মনে থাকিলি যে? মা, ভাস্কৰে মোক বিয়া কৰাওক বা নকৰাওক, মই ভাস্কৰৰ বাহিৰে বেলেগৰ কথা ভাবিব নোৱাৰোঁ। আমাৰ ৰিলেশ্যনটোৰ কথা সকলোৱে জানে, যিমানে আমাক চিনি পায়। এতিয়া মোৰ তাৰ লগত বিয়া হোৱাৰ বাহিৰে বেলেগ আৰু একো উপায় নাই। সি যদি তোক বিয়া নকৰায় তেতিয়া? নাই নাই মা, ভাস্কৰে তেনেকুৱা কিবা এটা কৰিব বুলি মোৰ মনে নকয়। আৰু যদি তেনেকুৱা কৰেও মই গোটেই জীৱন এনেকৈয়ে থাকিম, কাৰণ তাৰ বাহিৰে মই জীৱনত কেতিয়াও কাকোকে ভাল পাব নোৱাৰোঁ। আৰু তুমিয়ে কোৱাচোন, যিজন ব্যক্তিক মই ভালেই নাপাওঁ সেইজন ব্যক্তিৰ লগত গোটেই জীৱন কেনেকৈ থাকিম? জানো মাজনী, তই যি ভাল দেখ তাকে কৰ, মোৰ ক'বলগীয়া একো নাই। বিউটিফুল ওয়াইফ থাকতে স্মার্ট আর ইন্টেলিজেন্ট হইয়া বিউটিফুল স্মার্ট এন্ড ইন্টেলিজেন্ট ওয়াইফ থাকতে প্রজেক্ট বিউটিফুল নহয় পারে নে? কিবা প্ৰব্লেম? তোৰ কি হৈছে? তই আজিকালি ইমান ইৰিটেট হৈ থাক যে দেউতাৰ তোক লৈ ভীষণ চিন্তা হৈছে। কিবা যদি প্ৰব্লেম হৈছে মোক কওক। মানুহে যিখন কাঁহীত খায় সেইখন কাঁহীত লাথ মাৰিব নাপায়। বিশ্বাসঘাতক
ভাইটিটোৰ কথাবোৰ কাক কৈ আছ? এই কথাটোতো আৰু বেলেগ মানুহ কোনো নাই। তাৰ মানে তোৰ কথাবোৰ মোকেই কৈ আছ? মই নিজে কোৱা নাই, তই মোক ক'বলৈ বাধ্য কৰিছ। ভাইটি, তোৰ ক'ত কি প্ৰব্লেম হৈছে মোক কচোন। তোৰ প্ৰব্লেমৰ কাৰণ মই নেকি পাৰোঁ? মোক এইবোৰ প্ৰশ্ন কৰাৰ আগতে নিজে কি কৰি আছো এবাৰ ভাবিছা? দেউতাক সহজ সৰল পাই ফুচুলাই ফুচুলাই যি মন যায় তাকে কৰি আহিছো। আৰে যিমান দিন কৰ কৰ, কিন্তু মনত ৰাখিবি তই এইখন ঘৰত তোলনীয়া ল'ৰাহে। তেজৰ সম্পৰ্ক মোৰ লগতহে আছে, মোৰ লগত নাই। তোমাৰ শেহতীয়া চিকাৰ যি তোমাৰ প্ৰেমত পৰি হাবুডুবু খাই পৰিছে। ভাস্কৰ, জানো এৰা, জানো তোমাৰ জানোৰ মাটিখিনিত যিটো প্ৰজেক্ট কৰিম বুলি ভাবিছোঁ এইখন তাৰেই দৰে। অ' মাই গড, ইটছ ৰিয়েলি ভেৰি বিউটিফুল। তোমাৰ দৰে বিউটিফুল ৱাইফ থাকোঁতে স্মাৰ্ট আৰু ইণ্টেলিজেণ্ট হয়া বিউটিফুল স্মাৰ্ট এণ্ড ইণ্টেলিজেণ্ট ৱাইফ থাকোঁতে প্ৰজেক্ট বিউটিফুল নহৈ পাৰেনে? মা, দেউতাহঁতে যদি মোক একো নোসোধাকৈ ইয়াত এটা বিল্ডিং বনোৱাৰ সিদ্ধান্ত ল'ব পাৰে তেনেহ'লে মই বহুত প্ৰফিট বিচাৰি বিল্ডাৰক মাটি টুকুৰা দিয়াত কি আপত্তি থাকিব পাৰে? মই ইয়াত এটা ঘৰ সাজিম, এখন বজাৰ নোখোলো। গ্ৰাউণ্ড ফ্লৰটো ডিপাৰ্টমেণ্টেল ষ্ট'ৰ খোলাৰ প্লান কৰিছা, সেয়া কি বজাৰ নহয়? দেউতাৰে ককায়েৰৰ এটা উপাৰ্জনৰ পথ মুকলি কৰি দিব বিচাৰিছে, সেয়া বজাৰ কেনেকৈ হ'ল? অ', দেউতাই তাৰ কাৰণে উপাৰ্জনৰ পথ মুকলি কৰি দিব পাৰে, কিন্তু মোৰ কাৰণে? মই তোমাক এই প্ৰজেক্টটো আনি দিয়াৰ বিনিময়ত তুমি মোক কি দিবা? কি লাগে কোৱা, তোমাক যি লাগে তাকেই দিম। তুমিতো এই প্ৰজেক্টটোত 1 crore মান প্ৰফিট কৰিবহে। 1 crore হৈ যাব। মই ডেম চিয়'ৰ ফ্লেটটো কনষ্ট্ৰাকশ্যন আৰম্ভ কৰাৰ এমাহৰ ভিতৰত আটাইবোৰ বুকিং হৈ যাব। মাটিখিনিত মোৰ আগৰ পৰাই চকু আছে। থেংক গড, তুমি যে মোক প্ৰজেক্টটো কৰাত ইমানখিনি সহায় কৰি দিলা। ৰবা, এতিয়া ইমান এক্সাইটেড নহ'বা। ভাস্কৰক কব্জা কৰিবলৈ মোক এতিয়া অলপ সময় লাগে। মাটিৰ কাগজ পত্ৰখিনি আমাৰ হাতত নহালৈকে আমি ছাকচেছ নহয়। মই জানো তুমি ইজিলি এই কাম কৰিব পাৰিবা। মই নোৱাৰা কাম কি আছে? সেইকাৰণেইতো মোৰ নাম মায়া। আৰ্কিটেক্টে বনাই দিয়া ড্ৰয়িং। মোক কিয় দেখুৱাইছ? এইখন আমাৰ এই মাটি টুকুৰা ড্ৰয়িং। মানে ইয়াত এটা বিল্ডিং হ'ব, 7 floors, তাৰে 3 flats আমাক ফ্ৰী দিব আৰু লগত 30 lakh কেছ। একচুৱেলি মই যিটো কনষ্ট্ৰাকশ্যন কোম্পানীৰ লগত কাম কৰি আছোঁ তেওঁলোকে মোক এই আইডিয়াটো দিছে, এইখন তাৰেই ড্ৰয়িং। কোনে কৰে তো যে ইয়াত এটা কমাৰ্চিয়েল ফ্লেট সাজিবলৈ বিল্ডাৰক মাটিখিনি দি দিম বুলি? কিন্তু দিবাকৰক তুমি মোক নোকোৱাকৈ তো দিবাকৰ তোৰ ককায়েৰ, তাৰ নাম কিয় লৈছ? সি তোমাৰ ল'ৰা হ'ব পাৰে,
মোৰ একো নহয়। মোক সম্ভালি কথা কবি। মা, দেউতাহঁতে যদি মোক একো নোসোধা কৈ ইয়াত এটা বিল্ডিং বনোৱাৰ সিদ্ধান্ত ল'ব পাৰে, তেনেহ'লে মই বহুত প্ৰফিট বিচাৰি বিল্ডাৰক মাটি টুকুৰা দিয়াত কি আপত্তি থাকিব পাৰে? মই ইয়াত এটা ঘৰ সাজিম, এখন বজাৰ নোখোলো। গ্ৰাউণ্ড ফ্ল'ৰটো ডিপাৰ্টমেণ্টেল ষ্ট'ৰ খোলাৰ প্লান কৰিছা, সেয়া কি বজাৰ নহয়? দেউতাৰে ককায়েৰৰ এটা উপাৰ্জনৰ পথ মুকলি কৰি দিব বিচাৰিছে, সেয়া বজাৰ কেনেকৈ হ'ল? অ', দেউতাই তাৰ কাৰণে উপাৰ্জনৰ পথ মুকলি কৰি দিব পাৰে, কিন্তু মোৰ কাৰণে? মোৰতো মাজে মাজে সন্দেহ হয় মা, আচলতে সি তোমালোকৰ প্ৰকৃত সন্তান নে মই প্ৰকৃত সন্তান? তোমালোকে তাক তুলি আনিছিলা নে মোক? মই ধৰিবই নোৱাৰা হৈছো, আজিকালিৰ ল'ৰাটোৰ হৈছে কি? মোৰ বাবেও এইটোৱেই ডাঙৰ প্ৰশ্ন মনোৰমা। ককায়েকটোক ইমান ভাল পোৱা, ইমান শ্ৰদ্ধা কৰা ল'ৰাটোৱে আজি ককায়েকৰ নাম উচ্চাৰণ কৰিব পৰা হ'ল। পিতা পুত্র আগবহালে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ অব সমঝোতা নেহি আর রূপা ফ্রন্টলাইন অব নে অবতার মে।